তাৰপিছত আৰু আপোনাৰ গৰিয়ামৰীয়া অৰ্গেনাইজেশ্যনৰ মেম্বাৰসকল সবকে মই আন্তৰিক নমস্কাৰ জ্ঞাপন কৰিছোঁ আৰু লগতে আজি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে শুভেচ্ছা জাচিছোঁ। আমি সকলোৱে জানো যে এনভাইৰনমেণ্ট বা পৰিৱেশটো আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট হয় আৰু আজি আমাৰ মাজত প্ৰকৃতি আৰু মানুহৰ মাজত এটা কাজিয়া টাইপে হয় আৰু সেইকাৰণে আজি যিটো আমি চেলিব্ৰেট কৰাটো এটা ডাঙৰ পদক্ষেপ বুলি ভাবিছোঁ। আজি বুলিয়ে নহয়, আমি এভৰিডে আপোনাৰ গছ গছনিৰ কাৰণে আমি প্ৰিজাৰ্ভ কৰা, বায়'ডাইভাৰ্চিটি কনজাৰ্ভ কৰা বহুত ইম্পৰ্টেণ্ট হৈ আছে। অকণমান চাব, ঘণ্টা চাব অকণমান।